মই আজি ৰান্ধিবলৈ লৈছোঁ কলপচলা বাৰীৰ পৰা পুলি এটা কাটি আনি আজি অলপ বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ এয়া চাওকচোন মই অলপ বেলেগ ধৰণে কাটি লৈছোঁ লগত লৈছোঁ কেঁচা বুট কেঁচা জলকীয়া পিঁয়াজ নহৰু আদা মছলাৰ ভিতৰত এয়া গোটা জিৰা ধনিয়া আন্তাজমতে নিমখ হালধি শুকান জলকীয়া এয়া আৰু ৰান্ধিবলৈ লৈছোঁ চাওঁচোন কেনেকুৱা হয় কেৰাহীত তেল দি লৈ এই পাঁচ ঘৰ মছলা কেইটামান দি দিছোঁ সামান্য পিঁয়াজ নহৰু আদা দিছোঁ এয়া পচলাখিনি তেলত দি লৰাই দিছোঁ আন্দা পাছতে নিমৰা হালধি আৰু খুন্দি থোৱা মছলা গুড়িখিনি দি দিছোঁ পচলাখিনি অলপ ভজাৰ পাছত বুটখিনি দি দিছোঁ ভাপতে সিজিবলৈ মই এয়া ঢাক মাৰি অলপ দেৰি থৈ দিছোঁ পচলাত বহুতো উপকাৰী গুণ আছে শৰীৰত ৰক্তপা বৃদ্ধি কৰে আমাৰ মহিলাসকলৰ বাবে বহুত উপকাৰী এয়া মোৰ পচলা ভাজি ৰেডি হ'লে আৰু মই আপোনালোকক উলিয়াই দেখুৱাম বাৰু প্লেট এখনত এয়া মোৰ পচলা ভাজি খাব পৰা হৈ গ'ল দেখিবলৈ ভালেই হৈছে বাৰু খাবলৈ কেনেকুৱা লাগিব